ভাল পোৱা যদি হিদেখন চাই ভাল পোৱা শেৰাখন হয় যোন ছোৱালী শেৰাখন চাই ভাল পায় সি গুণ্ডিহে সি গুণ্ডিহে বুজি পোৱা নাছিলো যে মানে এইবাৰ কৈছে এইকাৰণে আৰু নেক্সট বাৰক খুজিলো আৰু বেয়া চাই নাপাব তো হেল্ল' গাইছ আকৌ পুনৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ আৰু আপোনালোকে চাই আছে কি নাৰ্ভাছ ৰাফা আজি মানে কিছুমান মক্কেল আৰু মক্কেল আমি কিটাক চাম না কি কোৱা দাদা কম না কি কম আমি চাই কিনা হিজরা যেন লাগি আছে কেলা হে মাইকী উমুয়া যদি বেলেগ কাম পোৱা নাই ন আমাৰ ঘৰত আমাৰ পিছফালৰ পায়খানাটো চাফা কৰিবলৈ কেইদিনমান পিছতে চুলি পকা আৰু তই এনেকে কোনে কৈছে তোক এনেকে ভিডিঅ' বনাবলৈ পকা কম লাগিলে মানুহ থাকে ঘৰত বা চকীত বহি বা কিবা গছৰ তলত থাকে কেলা আৰু ই দুটাই চাকি কেলা তই গা ধুই ধুই যে স্কুটি চলাই আছে মানে কি হৈছে ভাই মজা আয়া কোনোবাক যদি বেছিকে গৰম লাগে তেনেহলে এইটো খুৰীক মাতিবি এই কি কৈছা তই এ তই দেখা নাই নেকি ইমান টেং টেঙা ৰদ দিছি সেইকাৰণে মই সূৰ্যৰ পাৱাৰটো অলপমান কমাই আছো নহ'লে মানুহগিলা কেনেকৈ থাকিব ইমান গৰমত থাকিব নোৱাৰিব নহয় সেইকাৰণে অলপ সূৰ্যৰ পাৱাৰটো অলপমান কমাই দি আছোঁ ৰ আখৰি কমাই দে কমাই দে নহ'লে আমি থাকিব নোৱাৰা হৈ যাইছোঁ বাপৰে ইমান গৰম কমাই দে কমাই দে কমাই দে এ বেছি বগা হৈ গ'ল এ কমাই দিয়া পাৰিলোঁ আৰু কমা আৰু কমা আৰু কমা কমছি কমছি আৰু আৰু অঁ হৈছে বহুত কমছি এ এ এ গোটাই কমি অঁ বঢ়িয়া কমছি কমছি দে দে হা খুৰী এইবাৰহে অকণমান কমিছে গৰমটো অকণমান কমিছে আৰু অলপমান গৰমটো ভাল হ'ল আৰু অলপ ঠাণ্ডা ঠাণ্ডা থাকিবলৈ ভাল হ'ল সেইকাৰণে আৰু গাইজ আৰু আপোনালোকৰ যদি গৰম বেছিকৈ লাগিছে এইটো খুৰীক মাতিবি আৰু সি আহি যাব তহঁতৰ ঘৰত আৰু তহঁতৰ ঘৰ খা খৰকেইটা এই গোটাই গৰমটো কমাই দিব এই কণ্টেক্ট কৰিবি বাছ পিঁয়াজ কাটিলে মূৰত কি ল'ব লাগে জানে চাই ল দেখা পালি মুৰ্গী খুৰীৰ মায়ে লগাইছ ভিডিঅ'টো ইয়াতে সামৰিলো আৰু তাই মোক অকণমান বেয়া পাই আছে তাই মানে এটা চিনি নিদিবা ৰস্তাৰে আৰু মই মানে তাক সোমাই দিছিলোঁ সেইকাৰণে মই আজি গৈ আছোঁ সোমাই দিয়াতে মোৰ ভুল হৈছে আৰু আপোনাক মই অকণমান উপকৃত কৰিছে বুলি কৈছোঁ সেইটোতো মোৰে ভুল দে তেনেহ'লে আমি তাইও ৰস্তাৰ ময়ো ৰস্তাৰ যদি দুইজনে লাগি থাকে তেনেহ'লে আমাৰ কি হ'ব সেইকাৰণে তাই ভাল ভিডিঅ' বনায় তাই
ভাল ভিডিও বনাই বনাই হৈ যাক ডাঙৰ আৰু ময়ো ভাল ভাল ভিডিও বনাবলৈ চেষ্টা কৰিম গাইছ আপোনালোকেও চাব পাৰে তাৰ ভিডিঅ'টো ডিস্ক্ৰিপশ্যনতে লিংক দিয়া আছে আৰু ক্লিক কৰ আৰু চাই লওঁ নেকি কোৱা তো গাইজ ভিডিঅ'টো চাই কিনে পালে যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিবি আৰু ছাবস্ক্ৰাইব কৰি ঘণ্টা পৰ্যন্ত টিপি দিবলৈ একেবাৰে পাহৰ নাযাবি তেনেহ'লে আজিৰ ভিডিঅ'টো নেক্সট ভিডিঅ'লৈকে Sona chong kleng suri Anana ke name anga